নমস্কাৰ, মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি কি কি ল'লোঁ চাই লওঁচোন। প্ৰথমতে ইফালে ল'লোঁ গাহৰি মাংস, তাৰপিছত তিয়ঁহ, ইফালে আছে পিঁয়াজ, ভোট জলকীয়া, সৰু জলকীয়া, নেমু, ইফালে লগত আছে অঙেৰ আৰু অম্বে, তাৰ লগতে গাহৰি মাংস ফ্ৰাই কৰিছোঁ দালি এবাতি, আৰু এইকেইটাই আৰু আজিৰ যোগাৰ। এতিয়া লাহে লাহে খাবলৈ আৰম্ভ কৰোঁ আৰু। আজি কি কি ললো সকলোৱে চালোৱে আৰু এতিয়া খাবলৈ আৰম্ভ কৰিব লাগে আৰু। আজি দালিৰ লগতে প্ৰথমতে খাই লওঁ আৰু। আজি খানা একদম স্পেচিয়েল দেই, মজা লাগিব খাই। এইফালে অম্বে আৰু পাকন। কি মজা!
আজিলৈ মোৰ খোৱা হৈ গ'ল। আপোনালোকৰ যদি মোৰ ভিডিঅ'টো চাই ভাল লাগে, লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ বাই বাই।